দীপৰ বিলত হস্তিদণ্ডী হ'ব। ৰেলৰ চলাচলে হাতীৰ পথত আৰু বাধা দিব নোৱাৰিব। উৰণ সেতুৰে ৰেল চলিব। হাতীৰ পথেৰে হাতীয়ে ইচ্ছামতে অহা যোৱা কৰিব। প্ৰকৃতিপ্ৰেমীৰ বাবে ভাল খবৰ বা সমগ্ৰ যিসকল ৰাইজ আছে ৰাইজৰ বাবে ভাল খবৰ। দীপৰ বিলৰ মাজতে হাতী অহা যোৱা কৰা পথ তথা হস্তিদণ্ডীতে থকা ৰেলপথে সময়ে সময়ে হাতীক অসুবিধা দি আহিছে। দীপৰ বিলৰ মাজৰ ৰেলপথতে ৰেলৰ খুন্দাত এতিয়ালৈ প্ৰায় 15টা হাতীৰ মৃত্যু হৈছে। নাই, সেইটোৱে মানে মেইন কথাটো হ'ল, বিগত সময়ছোৱাত এই যিটো ৰেলৱে ট্ৰেকত প্ৰায় 15টাকৈ হাতীৰ মৃত্যু হৈছিল আৰু অসংখ্য জীৱ জন্তুৰ মৃত্যু হৈছিল। আৰু তাৰ কাৰণে বিভিন্ন সময়ত মানে হাতী আৰু ৰেলৰ মাজত মানে হাতী আহতও হৈছিলে। তো সেইকাৰণে এই গোটেই ব্যৱস্থাটোক আমি আদৰণি জনাইছোঁ, যিহেতু 3.5 কিলোমিটাৰ যিটো ৰেলৱে পথ সেইটো মানে ভায়'ডাক্ট হ'ব, এলিভেটেড হ'ব, আৰু এলিভেটেড হোৱাৰ লগে লগে 21 ফুট হ'ব আপোনাৰ যিটো হাইট, আৰু তাৰ তলেৰে যেতিয়া কি হাতী আহিব পাৰিব, আৰু হাতী যদি আগতে মৃত্যু হৈছিলে এনেকুৱা ধৰণৰ ঘটনা আৰু পুনৰাবৃত্তি নহ'ব। কেৱল হাতীয়ে নহয়, ৰেলৰ খুন্দাত অন্য জীৱ জন্তুৰো মৃত্যু হৈছে। তদুপৰি বন্য জন্তুৰ বসতি থকা অঞ্চলটোত নিশা ৰেলৰ শব্দ তথা আন যান বাহনৰ পোহৰে বন্য জন্তু তথা চৰাই চিৰিকটিৰো অনিষ্ট কৰি আহিছে। যাৰ বাবে প্ৰকৃতিপ্ৰেমী তথা অঞ্চলটোৰ লোকসকলে দীৰ্ঘদিনৰে পৰা দীপৰ বিলত উৰণ সেতুৰ দাবী কৰি আহিছে। একেটা বিষয়কে লৈ স্থানীয় লোকৰ লগতে কেইবাটাও দল সংগঠনে ন্যায়ালয়ত দাখিল কৰা ৰাজহুৱা স্বাৰ্থজড়িত আবেদনে কামত দিলে। ন্যায়ালয়ৰ ৰায় অনুসৰিয়ে দীপৰ বিলত হস্তিদণ্ডী মুকলি কৰি উৰণ সেতুৰ কাম কাজ আৰম্ভ কৰিছে। দীপৰ বিলত নিৰ্মাণ কৰিবলৈ লোৱা উৰণ সেতুখনৰ দৈৰ্ঘ্য হ'ব 3.5 কিলোমিটাৰ। 21 ফুট উচ্চতাৰে নিৰ্মাণ হ'বলগীয়া উৰণ সেতুখনৰ ওপৰেৰে ৰেল চলিব। তলেৰে নিৰাপদে হাতীকে ধৰি অন্য জীৱ জন্তু পাৰ হ'ব পাৰিব। দীপৰ বিলৰ পৰা উৎপল হালৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দীপৰ বিলত হস্তিদণ্ডী হ'ব। ৰেলৰ চলাচলে হাতীৰ পথত আৰু বাধা দিব নোৱাৰিব। উৰণ সেতুৰে ৰেল চলিব। হাতীৰ পথেৰে হাতীয়ে ইচ্ছামতে অহা যোৱা কৰিব। প্ৰকৃতিপ্ৰেমীৰ বাবে ভাল খবৰ বা সমগ্ৰ যিসকল ৰাইজ আছে ৰাইজৰ বাবে ভাল খবৰ। দীপৰ বিলৰ মাজতে হাতী অহা যোৱা কৰা পথ তথা হস্তিদণ্ডীতে থকা ৰেলপথে সময়ে সময়ে হাতীক অসুবিধা দি আহিছে। দীপৰ বিলৰ মাজৰ ৰেলপথতে ৰেলৰ খুন্দাত এতিয়ালৈ প্ৰায় 15টা হাতীৰ মৃত্যু হৈছে। নাই, সেইটোৱে মানে মেইন কথাটো হ'ল, বিগত সময়ছোৱাত এই যিটো ৰেলৱে ট্ৰেকত প্ৰায় 15টাকৈ হাতীৰ মৃত্যু হৈছিল আৰু অসংখ্য জীৱ জন্তুৰ মৃত্যু হৈছিল। আৰু তাৰ কাৰণে বিভিন্ন সময়ত মানে হাতী আৰু ৰেলৰ মাজত মানে হাতী আহতও হৈছিলে। তো সেইকাৰণে এই গোটেই ব্যৱস্থাটোক আমি আদৰণি জনাইছোঁ, যিহেতু 3.5 কিলোমিটাৰ যিটো ৰেলৱে পথ সেইটো মানে ভায়'ডাক্ট হ'ব, এলিভেটেড হ'ব, আৰু এলিভেটেড হোৱাৰ লগে লগে 21 ফুট হ'ব আপোনাৰ যিটো হাইট, আৰু তাৰ তলেৰে যেতিয়া কি হাতী আহিব পাৰিব, আৰু হাতী যদি আগতে মৃত্যু হৈছিলে এনেকুৱা ধৰণৰ ঘটনা আৰু পুনৰাবৃত্তি নহ'ব। কেৱল হাতীয়ে নহয়, ৰেলৰ খুন্দাত অন্য জীৱ জন্তুৰো মৃত্যু হৈছে। তদুপৰি বন্য জন্তুৰ বসতি থকা অঞ্চলটোত নিশা ৰেলৰ শব্দ তথা আন যান বাহনৰ পোহৰে বন্য জন্তু তথা চৰাই চিৰিকটিৰো অনিষ্ট কৰি আহিছে। যাৰ বাবে প্ৰকৃতিপ্ৰেমী তথা অঞ্চলটোৰ লোকসকলে দীৰ্ঘদিনৰে পৰা দীপৰ বিলত উৰণ সেতুৰ দাবী কৰি আহিছে। একেটা বিষয়কে লৈ স্থানীয় লোকৰ লগতে কেইবাটাও দল সংগঠনে ন্যায়ালয়ত দাখিল কৰা ৰাজহুৱা স্বাৰ্থজড়িত আবেদনে কামত দিলে। ন্যায়ালয়ৰ ৰায় অনুসৰিয়ে দীপৰ বিলত হস্তিদণ্ডী মুকলি কৰি উৰণ সেতুৰ কাম কাজ আৰম্ভ কৰিছে। দীপৰ বিলত নিৰ্মাণ কৰিবলৈ লোৱা উৰণ সেতুখনৰ দৈৰ্ঘ্য হ'ব 3.5 কিলোমিটাৰ। 21 ফুট উচ্চতাৰে নিৰ্মাণ হ'বলগীয়া উৰণ সেতুখনৰ ওপৰেৰে ৰেল চলিব। তলেৰে নিৰাপদে হাতীকে ধৰি অন্য জীৱ জন্তু পাৰ হ'ব পাৰিব। দীপৰ বিলৰ পৰা উৎপল হালৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।